নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈকে এন আইছ বাতিল হ'ব নেকি আমি চাকৰি পাম ভালেই হ'ল পুনৰ এইটো খবৰে আজি মানে কি আমাৰ গ্ৰুপবিলাকত ব্যস্ত কৰি ৰাখিছে সকলোকে এটা খবৰ এখন ন'টিছে মানে কি এনেকুৱাকৈ ভাবি পেলালে যে এন আইছ বাতিল হ'ল আমাৰ চাকৰিটো হৈ গ'ল কি বুলি ক'ম বাৰু সেইসকল ব্যক্তিক পুৱাৰে পৰা একাংশৰ ফোন যে এন আৰ এছ বাতিল হ'ব নেকি বহুতে মানে কি আকৌ মানে কি মানসিকভাৱে ভাগি ভা ভাগি পোৱা যেন পৰিলক্ষিত হৈছে সঁচাকৈ দুখ লাগিছে আমি সঁচাকৈ মানুহ নে কিবা বেলেগ ধৰিব পৰা নাই বিপদৰ সমাজে কাৰোবাক সহানুভূতি যোগাব লাগে মানৱৰ দৃষ্টিভংগী চাব লাগে সেইবোৰ সঁচাকৈ আমাৰ হেৰাই গ'ল নেকি কিছুদিন আগতে যেতিয়া আঠাইছ তাৰিখ আঠাইছ নৱেম্বৰ সেইদিনাৰ পৰা এন আৰ চাৰ্থীসকল আজিলৈকে মানে কি শান্তিয়ে থাকিব পৰা নাই তাৰে মাজতে কিছুদিন আমি সকলো জানি বুজি শ্বেয়াৰ কৰিলোঁ তেতিয়াসকলৰ মনবোৰ আকৌ ভাল লাগিল কিন্তু আজি হঠাৎ এখন ন'টিছে আকৌ সলকনি তুলিলে যে এন আৰ এছ বাতিল হ'ব কি বুলি ক'ম ভাষাৰে বুজ বুজাব পৰা নাই একাংশই কিয় মানে ইমান লাগি আছে যে এন আৰ এছ বাতিল হ'ব লাগে এন এছৰ টিচাৰসকলে চাকৰি পাব নালাগে সঁচাকৈ দুৰ্ভাগ্যজনক গৰিহণা দিছোঁ তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ আজি ইমান ঠিক মেণ্টেলিটিৰ মানুহ কেনেকৈ থাকিব পাৰে বাৰু গ্ৰুপবিলাক দেখিলে এনেকুৱা লাগে যেন এন আৰ এছ বাতিল হওক তেওঁলোকে চাকৰিটো কমফাৰ্ম হ'ল তেওঁলোকৰ মানে কোনো টেনচনেই নাই ইমানেই দুৰ্বল নেকি আপোনালোক সকলোকে কোৱা নাই কোনো নুবুজাকৈ নজনাকৈ এনেকৈ মানুহক মানে কি মেণ্টেলি অশান্তি দিব নালাগে কেতিয়াও এইটো কিন্তু বহুত বেয়া কথা ভিডিঅ'টো এইকাৰণে বনাব লগা হ'ল যে পুৱাৰে পৰা বহুতে মানে কি ফোন কৰি আছে গ্ৰুপত মেছেজ দি আছে যে এন আৰ এছ বাতিল হ'ল নেকি যিখন ন'টিছ ওলাইছে এন চি টিৰ ফালৰ পৰা সেই ন'টিছখন দেখি কিনে একাংশ এতিয়া হতাশাত ভুগিছে একচুৱেলি তেনেকুৱা নহয় ন'টিছখন আমি এটা ইউটিউবৰ ভিডিঅ' চাই কিনে তৎক্ষণ কৈ দিওঁ যে এন আই এছ বাতিল হ'ল কিন্তু এন আই এছৰ যিজন চৰি ইউটিউবাৰজনে কি ভিত্তিত ভিডিঅ'টো বনায় সেইটো কিন্তু কোনেও নজনাকৈ নুবুজাকৈ ভিডিঅ'টো বনায় বনাই কিনে সেইটো এটা উৰা বাতৰি সৃষ্টি কৰে ৰিমাৰ্চ কৰে আৰু যাৰ কাৰণে সেইটো গ্ৰুপত চৰ্চা হয় আৰু চৰ্চা হোৱাৰ লগে লগে বহুল প্ৰচাৰ প্ৰচাৰ হয় এন আৰ এছ বাতিল হ'ব আৰু হ'লে ভাল হ'ব এনেকুৱা ধৰণৰ মানসিকতাৰ মানে কি প্ৰাৰ্থীসকলে বহুত বেছি ভাল পায় এতিয়া যিখন ন'টিছ ওলাইছিল সেইখন মানে কি ধৰ এন চি টে ফালৰ পৰাই আহিছিল সেইখন ফেক নহয় সেইখন ৰাইটে হয় এতিয়া কথাটো হ'ল যে এন আই এছৰ যিখন মানে কি ন'টিছ ওলালে সেইখন একচুৱেলি বাতিল হোৱা নহয় কোনোবাই আৰ টি আই কৰিছিল সেই আৰ টি আইৰ তথ্যৰ ভিত্তিত মানে কি ন'টিছখন ওলাইছিল আৰু যিখন ন'টিছ ওলাইছে সেইখন লিখা আছে যে মহামান্য উচ্চতম ন্যায়ালয়ে যিটো ৰায়দান দিছিল আঠাইছ তাৰিখে সেইটোৰ ওপৰত মানে কি সেই সেইটোৰ ওপৰত মানে কি পাৰ্থী যিয়ে মানে কি আৰ টি আইৰ তথ্য দাখিল কৰিছিল সেইটোৰ ওপৰত চাব পাৰিব বুলি সেইখন ন'টিছত লিখি দিছে কিন্তু এইটো নহয় যে এন এছ বাতিল হ'ব আঠাইছ তাৰিখে আপোনাৰ যিটো ৰায়দান দিছিল সেইটো ৰায়দানটো আগতে যেনেকৈ সেই এতিয়াও সেইটোৱে আছে কোনো চেন্স হোৱা নাই গতিকে সেইটো ৰায়দানৰ ওপৰতে মানে কি ন'টিছখন ওলাইছে আৰু যিটো আৰ টি আই তথ্য মানে কি ৰাজহুৱাকৈ ডাঙ মানে কি কৰিছিল সেই আৰ টি আই তথ্যৰ ভিত্তিত মানে কি এন চি টিৰ ফালৰ পৰা ন'টিছখন দিয়া হৈছে আৰু কৈছে যে মহামান্য উচ্চতম ন্যায়ালয়ে যিটো ৰায়দান দিছিল আঠাইছ তাৰিখে সেইটো সেই সেইটো তেওঁলোকে চাব পাৰিব বুলি কৈছে গতিকে সেইফালৰ পৰা চাব লাগিলে উত্তৰাখণ্ডৰ লগত যিটো মিল আছিল ৰায়দান আছিল সেইটোহে মানে কি কৈছে ইয়াতকৈ আৰু নতুনকৈ আকৌ কোনো ৰায়দান নাই এন এছ ইনভেলিড বুলি গতিকে একাংশই ভুৱা প্ৰচাৰ চলাই কিনে মানে কি এন এছ অ' প্ৰাৰ্থীখিনিক মানসিকভাৱে অশান্তি দি আছে আৰু যিটো মানে কি শিক্ষক হ'ব বিচৰা প্ৰাৰ্থী মানে কি মানুহৰ এনেকুৱা কেতিয়াও হ'ব নালাগে আৰু বিচৰাও নাযায় কিন্তু কিয় এনেকুৱা কৰি আছে বুজি পোৱা নাই এখন ন'টিছ ওলালেই মানে কি সেইটো বেলেগ ৰূপত প্ৰকাশ কৰি হাৰাশাস্তি দি আছে মানসিকভাৱে সেইটো কৰিব নালাগে যিখন ন'টিছ মানে কি সেইখন আচলতে আমি প্ৰত্যেকেই ভালদৰে পঢ়ি চাব আৰু এন আই এছৰ প্ৰাৰ্থীসকলেও বহুতৰ মানে যিসকলে ইটিকিং কৰি থাকে বা সমালোচনা কৰি তেওঁলোকক বহুত বেছি গুৰুত্ব দিব নাই নিজে মানে কি এখন ন'টিছ ওলালে সেইখন ভালদৰে বুজি ল'ব লাগে যিটো ৰায়দান দিছিল সেইটো ৰায়দানৰ ওপৰতে যিয়ে আবেদন কৰিছিল আৰ টি আই তথ্য মানে জনাৰ কাৰণে সেইটোৰ ওপৰত মানে কথাখিনি কৈছে আঠাইছ তাৰিখে যিটো ৰাইদান আছিল সেইটোৱে আৰু তাতকৈ আৰু বহুত বেছি আকৌ লিখা নাই তাত মহামান্য উচ্চতম ন্যায়ালয়ে যিটো ৰায়দান দিছিল আঠাইছ তাৰিখৰ সেই ৰায়দানটো আৰু তাততো উল্লেখ নাছিল যে এন আৰ এছ ইনভেলিড বুলি আমি বাৰম্বাৰ কৈ আহি আছোঁ যে বৰ্তমান অসমত এইটো কোনো সমস্যা নাই গতিকে যিটো ৰায়দান দিছিল সেইটো ৰায়দানেই ন'টিছখন মেনচন কৰাই আছে গতিকে ইয়াত চিন্তা কৰি থাকিবলগীয়া কি আছে অলপ নিজেও আপোনালোকে যিসকল এন এছ অ'ৰ প্ৰাৰ্থীসকল নিজেও মানে কি কিছুমান বস্তু ষ্টাডি কৰিব লাগে চাব লাগে বা লগে লগে মানে ৰিয়েকশ্যনবিলাক দিব নালাগে আপুনি ৰিয়েকশ্যন দিয়াৰ লগে লগে আন দহজনে মানে কি আপোনাৰ সেইটোকে ভাবি লয় আৰু ভাবি লৈ কেনে কি মানসিকভাৱে হতাশাত ভুগি পৰে তেনেকুৱা নহয় এইটো সময়ত আপোনাক মানে কি মানসিকভাৱে হতাশ কৰাৰ কাৰণে চেষ্টা কৰিয়ে থাকিব কিন্তু সেইটো আপুনি নিজে হ'ব দিব নালাগিব আপুনি নিজে অটল থাকিব লাগিব যে আমাৰ এন আই এছ ইনভেলিড কেতিয়াও নহয় এইকাৰণে নহয় যে যিসকল ইন চাৰ্ভিচ টিচাৰ সেই ইন চাৰ্ভিচ টিচাৰসকলক কৰোৱা হৈছিল ইয়াত কোনেও নিজেই কৰা নাই গতিকে এখন ন'টিছ ওলালে সেইখন ন'টিছ আমি নুবুজাকৈ কৈ আছো এন আই এছ বাতিল হ'ল এন আই এছ আউট হ'ল এক্সোৱেলি গ্ৰুপবিলাকত মানে কি তেনেকুৱা এন এনেকুৱা কিছুমান ব্যক্তি সোমাই গৈছে আমাৰ যিবিলাক হোৱাটছআপ গ্ৰুপ আছে তেওঁলোকে মানে কি এইবিলাক কৰিয়ে ভাল পায় কাৰোবাক মানে কি মেণ্টেলি হেৰাছমেণ্ট কৰি ভাল পায় মানসিকভাৱে অশান্তি দি ভাল পায় কিন্তু সেইটো তেওঁলোকেও হয়তো কিছুমানে জানি কিনো কৰি থাকে গতিকে সেইবিলাকৰ ওপৰত বহুত বেছি গুৰুত্ব দি থাকিব নালাগে যিটো যিখন ন'টিছ আছিল সেইখন আছিল এন চি টি ইৰ ফালৰ পৰা অহা আৰু তাত কোনোবাই মানে কি আৰ টি আই কৰিছিল জনাৰ কাৰণে আৰু যিটো মানে কি ৰায়দান আছে আঠাইছ তাৰিখৰ মহামানে উচ্চতম ন্যায়ালয় সেই ৰায়দানটোৰ ওপৰতে নিৰ্ভৰ কৰি মানে কি বস্তুখিনি সেই ন'টিছখন দিছে গতিকে আঠাইছ তাৰিখৰ ৰায়দানটো আমি প্ৰত্যেকেই জানো গতিকে ইন চাৰ্ভিচ টিচাৰসকলৰ ইয়াত কোনো প্ৰব্লেম নাই সোতৰ ঊনৈছৰ বেটছৰ কোনো প্ৰব্লেম নহয় আমি বাৰম্বাৰ কৈ আহি আছোঁ গতিকে আপুনি নিজে হতাশ হয় আৰু আন দহজনক হতাশ কৰা কিয় চেষ্টা কৰি আছে গ্ৰুপবিলাকত সেইটো কৰিব নাপায় বিশেষকৈ এন এছ অ' পাৰ্থীসকলে নিজে বস্তুবিলাক মানে কি এবাৰ ষ্টাডি কৰিব লাগে কৰি কিনে সেয়া আমি ওচৰত প্ৰচাৰ কৰিব লাগে আপুনি কিবা এটা ইনফৰ্মেশ্যন পাইছে আৰু পোৱাৰ লগে লগে সেইটো আপুনি কিছু সময় কাৰোবাৰ পৰা জনাৰ কাৰণে চেষ্টা কৰক জানি বুজি লৈহে আপুনি ৰিয়েকশ্যন কৰিব লাগে লগে লগে কাৰোবাৰ কথা মানে ৰিয়েকশ্যন কৰি দিয়ে দিয়াৰ লগে লগে আৰু দহজনৰ মানে কি মানসিকভাৱে ভাঙি পৰে আৰু এইটো সময়ত মানে কি তেনেকুৱা কৰিব নাপায় বহুতে মানে কি হতাশাত আছে যদিও ভবা যায় যে কোনো প্ৰব্লেম কিন্তু কেতিয়াবা তেনেকুৱা দেখাৰ লগে লগে মানে কি মানসিকভাৱে অশান্তি আহে এইকাৰণেহে যে বৰ কষ্ট কৰি এই এন এছ অ' চাৰ্টিফিকেটখন মানে লৈছে পাছ কৰি আৰু সেইটো আশালৈ এতিয়া টিচাৰৰ সপোন দেখিছে গতিকে সেইখন যদি ইনভ্ৰেইড হৈ যায় সেইটো বেয়া লগাটো স্বাভাৱিক আৰু দুখ লগাটো স্বাভাৱিক গতিকে এনেকুৱা নোহোৱা নোপোজা কথাবোৰ কৈ কিনে মানে কি নুবুজাকৈ নজনাকৈ মানে কি কেতিয়াও প্ৰকাশ কৰিব নালাগে এইটো বহুত ভুল কথা আৰু যিসকলেও এনেকুৱা কৰিছে তেওঁলোকেও আমি ৰিকুৱেষ্ট কৰিছোঁ এইটো সময়ত মানে কি সহানুভূতিৰে সকলোৱে এক লগ হৈ থাকিব লাগে মানে কিবা এটা সুৰঙা পাবহে লাগে আৰু এনেকুৱাকৈ মানে কি টিকিং কৰা সংৰোচনা কৰা হয় যে এন আই এছ মানে কি নোৱাৰে আৰু এন আই এ চেছ তেনেকেই মানে আপোনাৰ চাৰ্টিফিকেটখনক বা আপোনাৰ ডিগ্ৰীখনকো যদি তেনেকুৱা কৰা হয় তেতিয়াহ'লে আপোনাৰ কেনে লাগিব সেইটো আপুনি নিজে এবাৰ ভাবি চাবচোন গতিকে প্ৰাৰ্থীসকলক এইটোৱে জনাব বিচাৰিছোঁ যে আপোনালোকৰ যিখন ন'টিছ আজি ওলাইছিল এন চি টি এফলৈ সেইখনৰ কোনো সমস্যা নাই সেইটো এটা আৰ টি আইৰ তথ্য আৰ টি আইৰ মানে যদি জানিব বিচাৰিছিল গতিকে সেইটো এন চি টি এ মানে জনাই দিছিল যে সেইটো যদিহে কিবা জানিব লগা থাকে এন আই এছৰ সম্পৰ্কে সুপ্ৰিম কোৰ্টৰ যিটো ৰায়দান আছিল সেই ৰায়দানটোৱে মানে কি চাব পাৰিব বুলি কৈছে গতিকে আমিতো জানোৱেই ৰায়দানটো কি আছিল তাত কোনো ধৰণৰ মেনচন নাই যে এন আৰ এছ বাতিল হ'ব বুলি ইনভেলিড হ'ব বুলি গতিকে আপোনালোকে ফাৰ্ষ্ট টাইম নিজে মানে কি বস্তু এটা ষ্টাডি কৰিব তাৰপিছত ৰিয়েকশ্যন কৰিব নহ'লে আজি বুলি নহয় আপোনালোকৰ এই দুৰ্বতাখিনি আন কোনোবাই মানে সদায় লৈ থাকিব আৰু আপোনালোকে এনেকৈ মানসিকভাৱে অশান্তি দি থাকিব পুৱাৰে পৰা বহুতে ফোন আহি আছিল কিছুমান ৰিচিভ কৰিব পৰা নাছিলোঁ বিষয় এটাই আছে যে এন আৰ এছ সঁচাকৈ ইনভেলিড হ'ব নেকি বস্তুটো ময়ো ভালদৰে চালোঁ বাৰু কথাটো হ'ল আৰু ব্যস্ত থকাৰ কাৰণে মই ভিডিঅ'টো দুপৰীয়া বনাব পৰা নাছিলোঁ গতিকে এতিয়া বনালোঁ গতিকে এন এছ অ' প্ৰাৰ্থীসকলে চিন্তা কৰিব নালাগে যিসকল ইন চাৰ্ভিচ টিচাৰ সোতৰ ঊনৈছৰ বেটছ সেইখিনি কোনো সমস্যা নাই পুনৰবাৰ কৈছোঁ গতিকে আপোনালোকে বিন্দাস থাকক আৰু যিখন ন'টিছ আছিল সেইখন ন'টিছ আৰ টি আইৰ তথ্য জনাৰ যি যি অধিকাৰ সেই অধিকাৰ জৰিয়তে কোনোবাই জানিব বিচাৰিছিল এন আই এছৰ সম্পৰ্কে গতিকে সুপ্ৰিম চৰি এন চি টিয়ে কৈছে যে মহম্মদা উচ্চতম ন্যায়ালয়ে আঠাইছ তাৰিখে যিটো ৰায়দান দিছে সেই ৰায়দানটোৱে চাব পাৰিব বুলিও কৈছে গতিকে সেই ৰায়দানততো কোনো ধৰণৰ উল্লেখ নাই যে এন আই এছ ইনভেলিড বুলি জাষ্ট কৈছে যে অথৰময় কৰ্চ দুবছৰ কৰ্চৰ সমপৰ্যায়ৰ নহয় গতিকে তেনেক্ষেত্ৰত আৰু সেইটো কি ভিত্তিত কৈছিল সেইটো আপোনালোকেও জানে উত্তৰাখণ্ডৰ সেই বিষয়টোক লৈ কৈছিল গতিকে আমি এইটো বিষয়ত আমি বহু তথ্যই শ্বেয়াৰ কৰিলোঁ গতিকে আপোনালোকে নি নিশ্চিত থাকক এপ্লাই কৰিবই পাৰিব আগন্তক যি লয়াৰ প্ৰেৰ আপুনি শিক্ষকৰ নিযুক্তি হ'ব তাত কোনো ধৰণৰ সমস্যা নাথাকে আপোনালোকে কোনো টেনশ্যন ল'ব নালাগে উদা পাতলিৰ পৰা আপোনাৰ আঁতৰি থাকক ছ'চিয়েল মিডিয়াৰ পৰা কিছু পৰিমাণে আঁতৰি থকাৰ চেষ্টা কৰক নহ'লে এনেকুৱাই মাজে সময়ে কিছু মানে কি মানসিক অশান্তি পাই থাকিব আৰু যদি কিবা সমস্যা আছে বাহিৰৰ ৰাজ্যত কিছু সমস্যা থাকিব পাৰে নথকা নহয় কিন্তু আমাৰ অসমত কিছুমানে কৈ আছে যে অসম ভাৰতত নহয় নেকি কথাটো হ'ল আমি নজনাকৈ নুবুজাকৈ অসমতো যে প্ৰভাৱ পৰে তেনেকুৱাকৈ কৈ আছোঁ কথাটো হ'ল কিছুমান আগে সমস্যা থাকিব পাৰে সেইটো গেজেটক লৈ থাকেই নথকা নহয় কিন্তু আমাৰ অসমত তাহানিতেই একচেপ্ট হৈছে অলৰেডি বিহাৰত মানে হৈ গ'লে একচেপ্ট বি পি এছ চি জজ চেয়াৰমেন তেওঁ মানে কি বাইট মানে সাংবাদিকৰ আগত কথাখিনি সম্পূৰ্ণ ক্লিয়াৰ কৰি দিছিল কোনোবাই বদমাছি কৰি ল'লে সেইটো বেলেগ কথা সেইটোত তেওঁ মানে এইটো ইনব্লিড হ'বও পাৰে ডাঙৰ কথা নাই কিন্তু জানি বুজি সোতৰ ঊনৈছত চৰকাৰৰ নিৰ্দেশ মৰ্মে যোনে কৰিছে তেওঁৰ কোনো প্ৰব্লেম নাই আৰু ইন চাৰ্ভিচ টিচাৰ হয়তো কোনো প্ৰব্লেমেই নাই আৰু তাত এখন ব্যক্তিগত বিদখনৰ বিদ্যালয়ৰ টিচাৰে সম্পূৰ্ণ ভেৰিফিকেশ্যন কৰিয়ে দিছে প্ৰিন্সিপালে গতিকে এনেকুৱা কি সমস্যা থাকিব পাৰে আৰু এইটো এন চি টিয়ে কৰা বস্তু গতিকে ইমান কোনো বেছি সমস্যা নাই অলপ বিন্দাস থাকক এনেকুৱা উৰাপাতিৰ পৰা আঁতৰি থাকক এইখিনিয়ে আৰু ধন্যবাদ জয় অসম